নমস্কাৰ অসম চৰকাৰৰ 26,441টা যি কমন ৰিকুৱাৰমেণ্ট হ'বলৈ গৈ আছে গ্ৰেড 3 আৰু গ্ৰেড 4 পোষ্টসমূহৰ কাৰণে সো এই গ্ৰেড 3 আৰু গ্ৰেড 4 পদসমূহৰ পৰীক্ষাৰ কাৰণে আপোনালোকে কি পঢ়িব লাগিব কি বিষয়ৰ ওপৰত কোৱেশ্চন আহিব সকলোবিলাক আলোচনা কৰিম লগতে পৰীক্ষা কেতিয়া অনুষ্ঠিত হোৱাৰ সম্ভাৱনা আছে সেই বিষয়ে অনুষ্ঠিত কৰিম ভিডিঅ'টো শেষলৈ চাই থাকিব সো আপোনালোক যিসকল কেণ্ডিডেটে অসম চৰকাৰৰ 26,441টা পদৰ কাৰণে এপ্লাই কৰিছে আৰু প্ৰিপাৰেচনৰ কাৰণে আপোনালোকে গাইডবুক বিচাৰি আছে আপোনালোকে এখন PDF গাইডবুক ডাউনলোড কৰি ল'ব পাৰে এইখন হৈছে 26,441টা পোষ্টৰ ওপৰত নিৰ্ভৰ কৰি প্ৰস্তুত কৰা PDF গাইডবুক যিখনত আপোনালোকে আটাইকেইটা বিষয়ৰ কোৱেশ্চন এনসাৰসমূহ অসমীয়াতে লাভ কৰিব প্ৰায় 10,000 কোৱেশ্চন এনসাৰ এইখন গাইডবুকত লাভ কৰিব ডাউনলোড লিংক ডেসক্ৰিপচন বক্সত দিয়া আছে সেই লিংকত ক্লিক কৰি আপোনালোকে ডাউনলোড কৰিব পাৰিব আৰু মোবাইলতে পঢ়িব পাৰিব মনত ৰাখিব এইখন কেৱল এখন PDF গাইডবুক যিখন আপোনালোকে মোবাইলতে পঢ়িব পাৰিব আৰু এইখন গাইডবুকৰ পৰাই আপোনালোকৰ যথেষ্টখিনি কোৱেশ্চন এনসাৰ আগন্তুক এক্সামবিলাকত কমন হোৱা দেখা গৈছে সো ৰিসেন্টলি আপোনালোকৰ যি স্বাস্থ্য বিভাগৰ পৰীক্ষা হৈ গৈছে সো বহুকেইটা কোৱেশ্চন ডাইৰেক্টলি এই গাইডবুকৰ পৰা কমন আহিছে আপোনালোকৰ যিখন গাইডবুক আমি প্ৰস্তুত কৰিছোঁ সেই গাইডবুকখন আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব ডাউনলোড লিংক ডেসক্ৰিপচন বক্সত দিয়া আছে আপোনালোকে যিসকলে ডাউনলোড কৰাত অসুবিধা পায় পেমেন্ট কৰাৰ পিছত আপোনালোকে আমাক হোৱাটছএপৰ জৰিয়তে যোগাযোগ কৰিব পাৰিব সো পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰিছোঁ সিলেবাস সম্পৰ্কে আগবঢ়াৰ আগতে আপোনালোকক এটা কথা স্পষ্ট কৰি দিওঁ এইখন কোনো ধৰণৰ অফিচিয়েল সিলেবাস নহয় অসম চৰকাৰে 26,441টা কমন এক্সামৰ কাৰণে কোনো ধৰণৰ এতিয়ালৈ অফিচিয়েল সিলেবাস প্ৰকাশ কৰা হোৱা নাই আৰু অসম চৰকাৰৰ প্ৰাইভেট বিভাগৰে কোনো ধৰণৰ ৰিক্ৰুটমেণ্ট এক্সামৰ ক্ষেত্ৰত অফিচিয়েল সিলেবাস নাথাকে সো পাৰ্টিকুলাৰ এটা বিভাগৰ সিলেবাস থাকে কিন্তু প্ৰাইভেট বিভাগৰ আপোনালোকৰ কোনো ধৰণৰ সিলেবাস নাথাকে গতিকে কমন এক্সামৰ ক্ষেত্ৰত চৰকাৰে কি সিদ্ধান্ত লয় সময়ত দেখা যাব সিলেবাস প্ৰকাশ কৰে নে নকৰে সো দেখা যাব গতিকে আমি কমন এক্সাম অৰ্থাৎ ৰিক্ৰুটমেণ্ট এক্সাম এটা বুলি কোৱাৰ লগে লগে আপোনালোকৰ যিকেইটা সাবজেক্ট ইম্পৰ্টেণ্ট হয় সেই সাবজেক্ট কেইটাৰ আধাৰত আমি গাইডবুকখন প্ৰস্তুত কৰি উলাইছোঁ আৰু আমি ইম্পৰ্টেণ্ট টপিক কেইটা আপোনালোকৰ লগত আলোচনা কৰিম আৰু আপোনালোকে সেইমতে প্ৰিপাৰেশ্যন আগবঢ়াব পাৰিব সো ভিডিঅ'টো শেষলৈ চাই থাকিব সিলেবাসখন চাবলৈ যাওঁ ইয়াত তিনিটা সাবজেক্ট কভাৰ কৰিব এক নম্বৰতে কভাৰ কৰিব লজিকেল ৰিজনিং এণ্ড এপ্টিটিউড যাক আমি যুক্তি বিচাৰ আৰু সামৰ্থ্য বুলি কওঁ 2 নম্বৰতে আছে জেনেৰেল নলেজ উইথ স্পেচিয়েল এমফেচিছ অন আসাম সাধাৰণ জ্ঞান বিশেষকৈ অসমৰ ওপৰত নেক্সট 3 নম্বৰত আছে জেনেৰেল ইংলিছ সো এতিয়া আমি আলোচনা কৰিম সাবজেক্ট ওয়াইজ টপিকসমূহ মানে আমি ক'ব পাৰোঁ লজিকেল ৰিজনিং এণ্ড এপ্টিটিউডৰ কোনবোৰ টপিক কভাৰ কৰিব জেনেৰেল নলেজ যে কোনবোৰ টপিক কভাৰ কৰিব জেনেৰেল ইংলিছৰ কোনবোৰ টপিক কভাৰ কৰিব কোনবোৰ টপিকৰ ওপৰত কভাৰ কৰি কুৱেশ্যন পেপাৰসমূহ প্ৰস্তুত কৰা হ'ব সো সেই বিষয়ে আমি আলোচনা কৰিম লজিকেল ৰিজনিং এণ্ড এপ্টিটিউডত কভাৰ কৰিব এইসমূহ টপিক সাদৃশ্যতা বা অনুৰূপতা যাক এনালজিছ বুলি কওঁ সাংকেতিক ভাষা কোডিং ডিকোডিং ভেন চিত্ৰ ভেন ডায়াগ্ৰাম সংখ্যা নাম্বাৰছ মৌলিক পাটিগণীয় প্ৰক্ৰিয়াসমূহ বদমাছ ফাণ্ডামেণ্টেল এৰিথমেটিকেল অপাৰেশ্যন দশমিক সংখ্যা আৰু ভগ্নাংশ ডেচিমেল এণ্ড ফ্ৰেকশ্যন বুলি কওঁ দশমিক সংখ্যা আৰু ভগ্নাংশ গসাগু আৰু লসাগু LCF এণ্ড LCM অনুপাত আৰু সমানুপাত ৰেচিঅ' এণ্ড প্ৰপৰ্শ্যন শতাংশ পাৰ্চেণ্টেজ নেক্সট আছে পৰিমিতি মেনচুৰেশ্যন সময় আৰু কাম টাইম এণ্ড ৱৰ্ক সম্বন্ধীয় নেক্সট আছে দ্ৰুতি সময় আৰু দূৰত্ব স্পীড টাইম এণ্ড ডিষ্টেঞ্চ সম্বন্ধীয় সৰল সুদ চিম্পুল ইণ্টাৰেষ্ট চক্ৰবৃদ্ধি সুদ কম্পাউণ্ড ইণ্টাৰেষ্ট লাভ আৰু লোকচান প্ৰফিট এণ্ড লছ বীজগণিত এলজাব্ৰা ত্ৰিকোণমিতি গড় পাৰিসংখ্যিক মাধ্যম এভাৰেজ ষ্টেটিষ্টিকেল বৰ্গমূল আৰু ঘনমূল স্কুৱেৰ ৰুট এণ্ড কিউব ৰুটছ নেক্সট আছে বয়স সম্পৰ্কীয় সমস্যা প্ৰব্লেমছ বেছ এছ সময় আৰু কাম নলী আৰু জলধাৰাৰ সম্পৰ্কীয় সমস্যা প্ৰব্লেমছ অন টাইম এণ্ড ৱৰ্ক পাইপ এণ্ড চিষ্টেম ত' আপোনালোকে নিশ্চয় গম পালে লজিকেল ৰিজনিং এণ্ড এপ্টিটিউডৰ টপিকসমূহ নেক্সট এতিয়া আমি আলোচনা কৰিম জেনেৰেল নলেজৰ টপিকসমূহ জেনেৰেল নলেজৰ টপিকসমূহ প্ৰধানকৈ কভাৰ কৰিব ৰাজ্যিক মন্ত্ৰীসকলৰ নাম জানিব লাগিব সমসাময়িক ঘটনাৱলী অসম কলা সংস্কৃতি বুলি কোৱাৰ লগে লগে অসমৰ কলা সংস্কৃতিখিনি জানিব লাগিব নেক্সট আমি ভাৰতৰো কিছু পৰিমাণে কলা সংস্কৃতি জানিব লাগিব ঠিক তেনেদৰে সমসাময়িক ঘটনাৱলী অসমৰ লগতে ভাৰতৰো কিছু পৰিমাণে জানিব লাগিব ৰাজ্যিক মন্ত্ৰীসমূহ জনাৰ লগতে কেন্দ্ৰীয় মন্ত্ৰীসমূহ কিছু পৰিমাণে জানিব লাগিব নেক্সট খেল জগতো ঠিক তেনেদৰে ৰাজ্যিক খেল জগতৰ লগতে আমি ভাৰতৰ খেল জগত কিছু পৰিমাণে জানিব লাগিব কিছু পৰিমাণে আমি ৱৰ্ল্ডৰো খেল জগত জানিব লাগিব সাহিত্য সংস্কৃতিও ঠিক তেনেদৰে একে আমি বেছি অসমৰ ওপৰত গুৰুত্ব দিব লাগিব সাহিত্য সংস্কৃতি হওক বা যিকোনো টপিকৰ ওপৰত কিন্তু আমি ভাৰতৰো কিছু পৰিমাণে চাব লাগিব নেক্সট আছে কোনজন সাহিত্যিকক কি বোলে
বিশেষকৈ আমি অসমৰ সাহিত্যিকখিনি জানিলে হ'ব কোনজন সাহিত্যিকক কি বোলে নেক্সট গুৰুত্ব দিব লাগিব বুৰঞ্জী ৰাজনীতি আৰু অৰ্থনীতি এই তিনিটা টপিকৰ ওপৰত গুৰুত্ব দিব লাগিব স্পেচিয়েলি অসমৰ ওপৰত বুৰঞ্জী ৰাজনীতি আৰু অৰ্থনীতি কিন্তু আমি ইণ্ডিয়ান হিষ্ট্ৰী ইণ্ডিয়ান পলিটি ইণ্ডিয়ান ইকনমি জানিব লাগিব মাছ বি আহিবই নেক্সট আছে বিভিন্ন প্ৰতিষ্ঠান আৰু ইয়াৰ অৱস্থানসমূহ অসমৰ বিভিন্ন প্ৰতিষ্ঠান তথা ইয়াৰ অৱস্থানসমূহ জানিব লাগিব নেক্সট ছদ্মনামৰ আঁৰৰ সাহিত্যিকসকল মানে কোনগৰাকী সাহিত্যিকক কি বুলি জনা যায় সেইখিনি কথা জানিব লাগিব নেক্সট টপিক কভাৰ কৰিব অসমৰ সৰ্বপ্ৰথম ব্যক্তিসকল জানিব লাগিব অসম সাহিত্য সভাৰ বিষয়ে জানিব লাগিব অসম সাহিত্য সভাৰ আটাইকেইজন সভাপতিৰ কাৰ্যকাল নাম ক'ত অনুষ্ঠিত হৈছিল কোনখন সভা সেইসমূহ জানিব লাগিব বড়ো সাহিত্য সভাৰ বিষয়ে জানিব লাগিব সাহিত্য অকাডেমি বঁটা পোৱা ব্যক্তিসকলৰ বিষয়ে জানিব লাগিব অসমৰ মঞ্চ আৰু চলচ্চিত্ৰৰ বিষয়ে জানিব লাগিব ৰাষ্ট্ৰীয় বঁটা লাভ কৰা চলচ্চিত্ৰসমূহৰ বিষয়ে আমি জানিব লাগিব অসমৰ বিভিন্ন তথ্যসমূহ জানিব লাগিব অসমৰ বিভিন্ন তথ্য যিকোনো তথ্য হ'ব পাৰে সাম্প্ৰতিক অসমৰ ঘটনাৱলীসমূহ জানিব লাগিব নেক্সট সাম্প্ৰতিক ভাৰতৰ গুৰুত্বপূৰ্ণ ঘটনাৱলী কাৰেণ্ট ইণ্ডিয়ান জিকেসমূহ আমি জানিব লাগিব সো আপোনালোকে নিশ্চয় গম পালে জেনেৰেল নলেজত কোনবোৰ টপিক কভাৰ হ'ব যদিও আজ স্পেচিয়েলি অসমৰ ওপৰত দিছে আপোনালোকে অসমৰ কথাখিনি জানিবই লাগিব মাছ বি কিন্তু ইয়াৰ উপৰি আপোনালোকে ইণ্ডিয়ান পলিটি ইণ্ডিয়ান হিষ্ট্ৰী ইণ্ডিয়ান ইকনমি ইণ্ডিয়ান কালচাৰ আদিও গুৰুত্ব দিব লাগিব নেক্সট জেনেৰেল ইংলিছৰ প্ৰধান টপিকসমূহ এনেকুৱা ধৰণৰ হ'ব কাৰেক্ট ফৰ্ম অফ ভাৰ্ব টেন্স পাৰ্ট অফ স্পীচ ইউজ এজ নাউন এডজেক্টিভ এডভাৰ্ব ফ্ৰেজ এণ্ড ক্লজ ডিটাৰমাইনাৰ্ছ ভইচ এক্টিভ ভইচ এণ্ড পেছিভ ভইচ narration transitive and intransitive verb prefix suffix vocabulary synonyms and antonyms homonym sentence type compound complex sentence question pattern take question so প্ৰধানকৈ এইকেইটা টপিকৰ ওপৰত জেনেৰেল ইংলিছ কভাৰ হ'ব সো আপোনালোকে নিশ্চয় গম পালে পৰীক্ষাত কি আহিব কোনবিলাক সাবজেক্টৰ কোনবিলাক টপিক কভাৰ কৰিব সো এই সকলোবিলাক টপিক সামৰি এইখন গাইডবুক প্ৰস্তুত কৰা হৈছে য'ত আপোনালোকে 10,000 প্লাছ কুৱেশ্যন এনসাৰ অসমীয়াতে লাভ কৰিব আগন্তুক 26,000 চাকৰি গ্ৰেড 3 আৰু গ্ৰেড 4 দুটা বিভাগৰ পৰীক্ষাৰ কাৰণে বহুখিনি উপকৃত হ'ব পাৰিব ডাউনলোড লিংক ডিসক্ৰিপশ্যন বক্সত দিয়া আছে সেই লিংকত ক্লিক কৰি আপোনালোকে ডাউনলোড কৰি মোবাইলতে পঢ়িব পাৰিব সো এতিয়া কথা হ'ল আপোনালোকৰ পৰীক্ষা কেতিয়া অনুষ্ঠিত কৰা হ'ব সো যোৱা 14 মে তাৰিখে অনুষ্ঠিত হৈ যোৱা নিযুক্তি বিতৰণ প্ৰক্ৰিয়াত মুখ্যমন্ত্ৰীয়ে জানিবলৈ দিয়া অনুসৰি জুলাই মাহৰ শেষৰ সপ্তাহত এই পদসমূহৰ কাৰণে পৰীক্ষা অনুষ্ঠিত কৰা হ'ব বুলি ঘোষণা কৰিছিল গতিকে আপোনালোকৰ মুখ্যমন্ত্ৰীৰ কোৱা ধৰণে আপোনালোকৰ জুলাই মাহৰ শেষৰ সপ্তাহত পৰীক্ষা অনুষ্ঠিত হোৱাৰ যথেষ্টখিনি সম্ভাৱনা আছে ধন্যবাদ